ঠিক আছে খাচোন এবাৰ ফাইনেলি খাউৰি আহি গ'ল নমস্কাৰ বন্ধু বান্ধৱীসকল ত্ৰিনয়ন্স অল ইন ওৱানলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি আজি এটা বেলেগ এটা ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ মাতটো বহুত ভাল নহয় ঠাণ্ডাৰ কাৰণে চবৰে বেমাৰ হৈছে মোৰো বেমাৰ হৈছে কাৰণে মোৰ লগত আছে এয়া মোৰ হেৰি মানে সহধৰ্মিনী বুলি ক'লে ভুল নহয় হয় সহধৰ্মিনী আৰু এইফালে আৰু মোৰ লগত আছে মোৰ চলি এইটো আজি পূৰা নিজে নিজে উলটি আছে মোৰ ফালে কেৰাকাৰিকৈ চাই আছে আৰু আজি মানে এটা বেলেগ এটা খানা মানে এটা খানা এটা খাম আৰু খানা মানে বেলেগ খানা মানে ঘৰে ঘৰে নিজে বনাব লাষ্টত লৈ আহিব লাষ্টত যাই পেলাই নিজে নিজে খাম আজি খানাটো মই কি বনাই আছোঁ মোৰ ভাগত কি পৰিছে মই দেখাই আছোঁ খানাটোত মোৰ ভাগত পৰিছে কণী ইয়াতে প্ৰেচাৰ কুকাৰত দেখিছে এইটো প্ৰেচাৰ কুকাৰত কণীটো বইল কৰা হৈ গ'ল তাৰপাছত আৰু দেখাই আছোঁ কণী প্ৰেচাৰ কুকাৰত বইল কৰা হৈ গ'ল আৰু মই মাছ ভাজি আছোঁ এয়া মই এইটো কেমেৰাদি হয়তো বেয়া হৈছে কাৰণে মই আপোনাৰ ভালকৈ দেখাই আছোঁ এইটো কেমেৰাদি এয়া মই কি বনাই আছোঁ মই দেখাই আছোঁ এয়া মই মাছ ভাজিছোঁ এয়া দেখিছেনে একদম পূৰা তেলত ডুবাই ডুবাই মাছ এয়া হ'ল মাছ আৰু এয়া হ'ল বেচন আৰু এয়া তেল আৰু তলত এয়া জুই পূৰা জুই চলি আছে আৰু এইটো প্ৰেচাৰ কুকাৰত আছে কণী আৰু আমাৰ খানা জেগাবিলাক দেখাই আছোঁ ধুনীয়াকৈ দেখাই আছোঁ আৰু মোৰ ভাগত এইখিনিয়ে পৰিছে আৰু সদ্যহতে আৰু মাংস পৰিছে মোৰ ভাগত মুৰ্গী মাংসটো মই বনাম আৰু দেখাই আছোঁ চাই থাকক এয়া আৰু এখন ঘৰত সোমাই গ'লোঁ ভিডিঅ'ৰ কাৰণে ইয়াত দুটা মানুহ যাই আছে খানা কোনে বনাই আছে খুড়ী অ' খুড়ী চলি আছে চাওঁ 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 চাই লওঁ ছাগলী মাংস দেখাত হাঁহৰ মাংস নিচিনা গোন্ধটো আহি আছে চলি আছে খুড়ী ঠিকে থাকে চলি আছে চাওঁ ঠিকে আছে আৰু লগত খুড়ীও আছে আমাৰ খানা আজি একেলগে খাম নিউ ইয়াৰ আৰম্ভ হৈছে আৰু হেল্ল'টো দি দিয়ক আপুনি পুচু আহি আছেনে আৰু এটা গানো আহি আছে ইয়াত টুকু আৰু ইয়াত বেবি ৰেডি ইয়াত ধুনীয়া একদম চালিয়া হৈ আছে মাছ ধুনীয়া ভাজি কৰি ৰেডি নেক্সট বহাই দিছোঁ ইয়াত ধুনীয়া কণী পটেটো আছে যিটো নেকি তাৰমানে আৰম্ভণিতে এইখিনি খাই লওঁ মাছ ভজাৰ লগতে কণীটো খাই লওঁ আৰু কিবা এটা লগত চাটনি এটা বনাই আছে এইটো বয়ে বনাই আছে কেনেকুৱাকৈ বনাই আছে সেই চাটনি বস্তুটো দেখাই আছোঁ চাটনিটো দেখাই আছোঁ এইটো পইণ্টতে এইটো দেখাইছোঁ বয়ে বনাই আছে চাটনি চাটনিৰ লগত প্ৰথমে মাছ ভজা আৰু কণী এই যিটো নেকি কণী আছে এইটো খাম চাই থাকক এইফালে ধুনীয়া পনীৰ ৰেডি গোন্ধটো ভাল মাৰি আছে গোন্ধটো ধুনীয়া গোন্ধাই আছে পনীৰ ৰেডি নেক্সট আৰু সেইটো ৰেডি হ'ব বাকী আছেনে এইটো কি আছে বাৰু বাকীটো চাটনিটো চাটনিৰ কাৰণে বস্তু ক'ত এইয়া ৰেডি হোৱাই নাহ'ব এতিয়া উলিয়াব দিয়ক দিয়ক তেতিয়া হ'ব এই মাছ কণী আছে এয়া চাটনি আছে চাটনিটো ৰেডিমেডে ধুনীয়াকৈ চবতে অলপ অলপ আৰু একদম পূৰা মজাকৈ মাছ চাছ ভাজাই ধৰ জাষ্ট ষ্টাৰ্টিংটো কৰি দিওঁ আৰু এইটো খাই ফালে খাই চাম অলপ পাছত খাওঁটো দেখাই আছোঁ মাতটো পূৰা ভাঙি আছে উপায় নাই আৰু এইফালে আছে নতুন কেমেৰামেন এটা পাই গৈছোঁ আৰু এটা কেমেৰামেন আহি আছে পুচু কেমেৰামেন আহি আছে অলপ পাছত আৰু ইয়াৰ একদম জাষ্ট প্লেট এটা দেখাই দিওঁ হা মজা প্লেট এটা দেখাই দিওঁ ভাল চাই প্লেটত এখন দেখাত বেয়া দেখি না এইটো হ'ল প্লেট ইয়াতে আছে একটুকুৰা ধুনীয়া মানে দেখাত বেঙেনা নিচিনা লাগে কিন্তু বেঙেনা নহয় ডোণ্ট জাজ ইউ বাই ইটছ কভাৰ এইটো কণী আছে আৰু ধুনীয়া চাটনি আছে ইয়াতে আৰু এইফালে ক'লা নিমখ এতিয়া খাম আৰু এটা আইটেম চলি আছে এইফালে এইটো হৈছে কি লোকেল চিকেন ইয়াৰ লোকেল চিকেন দেখাই দিছোঁ অলপমান লোকেল চিকেনটো বনি আছে ধুনীয়াকৈ লোকেল চিকেনটো ধুনীয়াকৈ অলপ সিজক সিজি লোৱাৰ পাছত আমি ইয়াতে ধুনীয়াকৈ দি দিম এইয়া দেখিছেনে ধুনীয়া ভালকৈ দেখাই দি আছোঁ পেকেটটো এইটো হৈছে দৈ আমূলৰ দহি এই দৈটো দিম আমি ধুনীয়াকৈ আৰু বাহিৰত মানুহবিলাক বহি আছে চব একদম ধুনীয়া মজাকৈ জুই পুৱাই আছে আমি বাহিৰত দেখাই আছোঁ কেনেকুৱা ধৰণৰ কি মজাকৈ জুই পুৱাই আছে সদ্যহতে এইখিনি এনেকৈ থাকক মাংসত ধুনীয়াকৈ দৈ দি দিছোঁ এইটো দৈটো ধুনীয়াকৈ এতিয়া ওপৰত দৈ দিছোঁ দৈটোৰ পৰা ধুনীয়া এটা গ্ৰেভি এটা হ'ব কালাৰ মজা কালাৰ এটা আহি যাব দেখাই আছোঁ কি মজা হয় লাহে লাহে লাষ্টত জুতিটো দেখাম আৰু খাই পেলাই লাষ্টত নাই ফাইনেলি খাউৰি আহি গ'ল কি কৰি আছো
Finally, khana ready. Pusho. Boy, top hot era nai. Toko. Khana khana. Koi na. Koi ne baatte hai nige. iPhone 12. 30. Oh, 30. Deba, baby. Yeah. Zero marks is an error. 100 out of 10. Only. Quality. Finally, program says all. Kino zui puye thakar karne video korbo karne pahori galu. Kino khana to khai moza lagel.